অহা চৌব্বিছ অক্টোবৰত টেট পৰীক্ষা নহ'ব নেকি কেইদিনমান হুহুকিব নেকি একত্ৰিছ অক্টোবৰত টেট পৰীক্ষা হ'ব নেকি এনে এটা কথাই আজিৰ দিনটোত যথেষ্ট মানে বিয়পি আছে আৰু এটা খবৰ ছ'চিয়েল মিডিয়াত বিয়পি পৰিছে সেইটো হৈছে যে একত্ৰিছ অক্টোবৰত টেট পৰীক্ষা হ'ব এসপ্তাহ হুহুকি গৈছে এই সম্পৰ্কে মই মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ এতিয়া মূল কথাটো হ'ল যে দহ অক্টোবৰৰ পৰা এডমিট কাৰ্ড ওলাব আগতে দিয়া খবৰ মতে গতিকে দহ অক্টোবৰৰ দিনাখন আপোনালোকে যেতিয়া এডমিট কাৰ্ড ডাউনলোড কৰিব তেতিয়া কি তাৰিখে পৰীক্ষা হ'ব তাতেই গম পাই যাব আৰু এই মুহূৰ্তলৈকে অফিচিয়েলি কোনো ধৰণৰ ঘোষণা কৰা নাই যে চৌব্বিছ তাৰিখে পৰীক্ষা নহ'ব একত্ৰিছ তাৰিখে হ'ব বুলি কিন্তু এই একত্ৰিছ অক্টোবৰৰ তাৰিখটো ক'ৰ পৰা ওলাইছে সেইটোও মই আপোনালোকক কৈ দিছোঁ যে যিহেতু য'ত য'ত পৰীক্ষা হ'ব টেট পৰীক্ষা হ'ব সেই পৰীক্ষা চেণ্টাৰবিলাকলৈ লিখা এখন চিঠি ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে তাত লিখিছে যে অহা একত্ৰিছ অক্টোবৰত হ'ব লগা এনেকৈ এনেকুৱা পৰীক্ষাৰ কাৰণে আপোনাৰ স্কুলখন বা আপোনাৰ শিক্ষানুষ্ঠানটো এনেকৈ সাজু কৰি তুলিবৰ কাৰণে সেইখিনি কথা মানে ইনফৰ্মেশ্যনটো দিছে সেই চিঠিখনৰ আলমতে এই কথাটো বিয়পিছে যে একত্ৰিছ অক্টোবৰতহে টেট পৰীক্ষাটো হ'ব আৰু এই কথাটো একেবাৰে অসম্ভৱ কথাও নহয় কাৰণ ত্ৰিছ অক্টোবৰত ইলেকশ্যন আছে গতিকে ইলেকশ্যনৰ আগমুহূৰ্তত হয়তো টেট পৰীক্ষাটো নহৈ ইলেকশ্যনৰ পিছদিনাখন মানে একত্ৰিছ অক্টোবৰত হোৱাৰ সম্ভাৱনা আছে একেবাৰে নথকা নহয় এতিয়া মই আপোনালোকক মূলতঃ এইটো কথাই ক'ম যে এশ শতাংশ গেৰাণ্টি দি এইটো কথা ক'ব নোৱাৰি যে একত্ৰিছ তাৰিখে টেট পৰীক্ষা হ'ব চৌব্বিছ তাৰিখে নহয় বুলি কিন্তু এই খবৰটো বিয়পি আছে হয় তাৰ বাবে আপোনালোকে দহ অক্টোবৰলৈ বাট চাওক কাৰণ দহ অক্টোবৰত দিশত আপোনালোকে এডমিটখন ডাউনলোড কৰিব এডমিটখন ডাউনলোড কৰিব পাৰিলেই আপোনালোকৰ তাতে লিখা থাকিব কোন চেণ্টাৰত পৰিছে কি তাৰিখে পৰীক্ষা হ'ব কেইবজাৰৰ পৰা এনেইতো সময়টো চাৰে আঠ বজাৰ পৰা থাকে গতিকে আপোনালোকে চাৰে আঠ বজাৰ পৰা এঘাৰ বজালৈ আগবেলাৰ পৰীক্ষা চাৰে বাৰ বজাৰ পৰা আকৌ পিছবেলাৰ পৰীক্ষা থাকিব মানে এল পি ইউ পি গতিকে আপোনালোকে দহ তাৰিখলৈকে বাচ্ছাওক এই মুহূৰ্তত মই আপোনালোকক একত্ৰিছ তাৰিখে হ'বই বুলিও নিশ্চিতি প্ৰদান কৰি নকওঁ কিন্তু এনেকুৱা এটা খবৰ বিয়পি আছে গতিকে আমাৰ চূড়ান্ত খবৰ যেতিয়া আমি পাম অফিচিয়েলি যেতিয়া এনাউন্স কৰিব তেতিয়া আপোনালোকক ক'বলৈ ভাল পাম কাৰণ টেটৰ দৰে গুৰুত্বপূৰ্ণ পৰীক্ষা এটাৰ তাৰিখ হঠাতে চৌব্বিছ তাৰিখে নহয় বুলি সৰু সুৰা ছ'চিয়েল মিডিয়াত ঘূৰি ফুৰা এটা এখন কাগজৰ ওপৰতে কৈ দিবলৈ অসুবিধা গতিকে বহুতে মোক সুধি আছিল কাৰণে মই কথাখিনি ক'লোঁ মাত্ৰ আপোনালোক দহ তাৰিখলৈ বাট চাওক নিশ্চয় কিবা এটা মানে এটা নিৰ্দিষ্ট উত্তৰ পাব এইখিনি কথাকৈ সামৰিছোঁ ধন্যবাদ চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আচাম